এক ব্রেকিং নিউজ, মানক বৰগোহাঁইক স্বয়ং শাস্তি দিয়াৰ পৰা ক্ষমাদান আলফা স্বাধীনৰ এই মুহূৰ্তত সৰু পথাৰ লাইভৰ সমূহ দৰ্শক জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ, এক বিগ ব্ৰেকিং নিউজ। মানক বৰগোহাঁইক স্বয়ং শাস্তি দিয়াৰ পৰা ক্ষমাদান কৰিছে আলফা স্বাধীনে। আলফা স্বাধীনে এক প্ৰেছ বিবৃতি যোগে জনালে কথা। আলফা স্বাধীনে মানক বৰগোহাঁইক স্বয়ং শাস্তিৰ পৰিৱৰ্তে এবছৰ শ্ৰমদান আৰু চাৰি বছৰ নিজকে সংশোধন কৰাৰ সময় বান্ধি দিলে। আৰু এই খবৰ পোৱাৰ পিছতে সৰুপথাৰ মৰাণ গাঁৱৰ বাসিন্দা তথা মানক বৰগোহাঁইৰ পিতৃ দেবেন বৰগোহাঁই আৰু মাতৃ ৰঞ্জু বৰগোহাঁয়ে মুখ্য সেনাধ্যক্ষ পৰেশ বৰক জনাইছে ধন্যবাদ, আৰু নিজ পুত্ৰক যাতে একো কষ্ট নিদিয়ে আৰু ঘৰলৈ উভতাই পঠিয়াই তাকো কৈ মাতৃ ৰঞ্জু বৰগোহাঁই চকুলো টুকিছে। আমি পুনৰবাৰ জনাইছো মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ, এক ডাঙৰ খবৰ, মানক বৰগোহাঁইক চৰম শাস্তি দিয়াৰ পৰা ক্ষমাদান আলফা স্বাধীনৰ। আলফা স্বাধীনে এক প্ৰেছ বিবৃতি যোগে জনালে কথা। আলফা স্বাধীনে মানক বৰগোহাঁইক চৰম শাস্তিৰ পৰিৱৰ্তে এবছৰ শ্ৰমদান আৰু চাৰি বছৰ নিজকে সংশোধন কৰাৰ সময় বান্ধি দিলে। আৰু এই খবৰ পোৱাৰ পিছতে সৰুপথাৰ মৰাণ গাঁৱৰ বাসিন্দা তথা মানক বৰগোহাঁইৰ পিতৃ দেবেন বৰগোহাঁই আৰু মাতৃ ৰঞ্জু বৰগোহাঁয়ে মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক ধন্যবাদ জনায়। নিজ পুত্ৰক যাতে একো কষ্ট নিদিয়ে আৰু ঘৰলৈ উভতাই পঠিয়াই তাকে কৈ মাতৃ ৰঞ্জু বৰগোহাঁয়ে চকুলোটোকে। এইটোৱে ক'ব খোজোঁ, আমাৰ অনুৰোধ ৰক্ষা কৰি পৰেশ বৰুৱা ডাঙৰীয়াই যিটো চৰম শাস্তিৰ পৰা ৰেহাই দিলে তাৰ বাবে আমি অশেষ ধন্যবাদ দিছোঁ। আৰু এতিয়া এইটোৱে কথা, পিছৰ যাতে তেওঁক আৰু বিশেষ শাস্তি নিদিয়ে। আৰু এতিয়া দীঘলীয়া টাইম এটা যেনেকৈ 5 বছৰ দিন তেওঁ থাকিবলগীয়া হৈছে, নিজকে সংশোধন কৰিবৰ কাৰণে সেইখিনি যাতে পৰেশ বৰুৱা ডাঙৰীয়াই সকলোখিনি বিচাৰ বিবেচনা কৰিব যাতে শাস্তি নিদিব। পিতৃ মাতৃ হিচাপে কেনেকুৱা অনুভৱ? সেইটোৱে আজি বহুত শুনি বহুতেই মানে আনন্দ লাগিছে যে এই চৰম শাস্তিৰ পৰা পৰেশ বৰুৱা ডাঙৰীয়াই ল'ৰাটোক ৰেহাই দিছে। সেয়ে বহুত বহুত ধন্যবাদ। মাতৃ হিচাপত এয়াই মোৰ অনুৰোধ পৰেশ বৰুৱা ডাঙৰীয়ালৈ, আলফা স্বাধীনলৈ, যে ল'ৰাটো মুক্তি পথৰ পৰা ৰেহাই দি ল'ৰাটোক 5 বছৰলৈ নিজকে সি সংশোধন হওক, আৰু তাতো ল'ৰাটো দুখদায় হ'লেও পৰেশ বৰুৱা ডাঙৰীয়া যাতে সংশোধনো ল'ৰাটোক যেন কিবা দুখদায় হ'লেও ক্ষমাও কৰিব, আমি একো নাজানো পৰেশ বৰুৱা ডাঙৰীয়া এইটো কথা এইষাৰ কথা শুনি আমি বহুত বহুত আনন্দিত হৈছোঁ। মাতৃ হিচাপে কি ক'ম, মাতৃ বুকু ভাগি পৰিছিলে, কোনে বুজিব মাতৃ কৰুণ বেদনা। সেইটো মাতৃ হিচাপে পুনৰ এইখন ঘৰত পুত্ৰ চাব বিচাৰিলে, পুত্ৰ হিচাপে মাতৃ চাবলৈ বিচাৰোঁ, যাতে আমাৰ কথা যেন পৰেশ বৰুৱা ডাঙৰীয়াই অনুৰোধ কৰি আশা কৰিছোঁ ল'ৰাটোক যেন সু হৈও ঘৰলৈ যেন পঠায়ো দিব, এয়াই আপোনাৰ ওচৰত মোৰ সৰল প্ৰাৰ্থনা।